বিরুদ্ধর আগ্রাকুশীত লোমহর্ষক হত্যাকাণ্ড, মাতৃপুত্র ঘপিয়াই আত্মহত্যা বাবু পাহাড়িয়া নামৰ এজনৰ। বাবু পাহাড়িয়ার দ্বার ঘাপত মৃত্যু তিনি বছরিয়া শিশুর। বাবু পাহাড়িয়ায় প্রহার করে সুবুরিয়া মহিলা আর সন্তানক। মহিলাগীর স্বামী ঘরত নথকার সময়ত ঘটিল এই ঘটনা। আজি পুয়ার ভাগত এই ঘটনা সংঘটিত হয়েছে, যা কেন্দ্র করে সমগ্র অঞ্চলটতে তীব্র চাঞ্চল্য বিরাজ করেছে। জাগিরোডর আগ্রাকুশীত সংঘটিত হয় এই লোমহর্ষক হত্যাকাণ্ড। মাতৃপুত্র ঘপিয়াই আত্মহত্যা করে বাবু পাহাড়িয়া নামৰ এজন লোকে। বাবু পাহাড়িয়ার দ্বার ঘাপত প্রাণ গল তিনি বছরিয়া এটি শিশুর। বাবু পাহাড়িয়ায় প্রহার করে সুবুরিয়া মহিলা আর সন্তানক। মহিলাগীর স্বামী ঘরত নথকার সময়ত ঘটিল এই ঘটনা। কিন্তু কি কারণত হাতত দা তুলি লৈ এই নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত করে নিজেও চরমপন্থা বাছি ললে লোকজনে, সেয়া এতিয়াও জানিব পৰা হোৱা নাই। আমি যোগাযোগ স্থাপন কৰিছো আমাৰ স্থানীয় সংবাদদাতা অজয় পালৰ সৈতে। অজয়, কি পৰিস্থিতিত এই হত্যাকাণ্ড সংঘটিত হবলৈ পালে, কারণ কি এই হত্যাকাণ্ডৰ? হয় জয়ন্ত চক, আজি পুৱা আচলতে এই যে লোমহর্ষক যে হত্যাকাণ্ড সংঘটিত হয় জাগিৰোডৰ নেলি তথা কাৰ্বি আংলং সীমান্তৱৰ্তী যি আগ্ৰাকুছী, সেই আগ্ৰাকুছীত এই জঘন্য কাণ্ড সংঘটিত হয়। আৰু বাবু পাহাৰীয়া নামৰ যিগৰাকী ব্যক্তি, তেওঁৰ ওচৰৰে যি কাষৰ ঘৰৰ যি এগৰাকী মহিলা আৰু তিনি বছৰীয়া শিশুক তেওঁ হঠাৎ আহি দাঁড়ে উপজু পৰি আঘাত করে আৰু লগে লগে চিতাতে নিহত হয় তিনি বছৰীয়া শিশুটি। কিন্তু কথমপি রক্ষা পড়ে মাতৃগৰাকী মণি পাহাৰীয়া, আৰু তাৰ পিছতে স্থানীয় লোক উপস্থিত হয় আচলতে, আৰু মহিলাগৰাকীক ততাতকৈ চিকিৎসালয় প্ৰেৰণ কৰে। আৰু আনহাতে এই যে বাবু পাহাৰীয়া যিগৰাকী হত্যাকাৰী, তেওঁ ইয়াৰ পৰা পলাই গৈ লগে লগে নিজৰ ঘৰত তেওঁ চিপ লৈ আত্মহত্যা কৰে। আৰু এই ঘটনাক লৈ সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। আৰু ইতিমধ্যে কাৰ্বি আংলং যে পশ্চিম কাৰ্বি আংলং আৰক্ষী ঘটনাস্থলীত আহি উপস্থিত হৈছে। কিন্তু এটা কথা কব লাগিব যে আমি স্থানীয় লোকৰ পৰা আৰক্ষী তদন্তত হয়তো প্ৰকৃত কাৰণ পোহৰলৈ আহিব, কিন্তু এই মুহূৰ্তত আমি স্থানীয় লোকৰ পৰা কিছু কথা গম পাইছো যে আচলতে বাবু পাহাৰীয়া যিগৰাকী হত্যাকাৰী, তেওঁ যথেষ্ট তেওঁ আচলতে দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়ে, আৰু তেওঁ কিছু পৰিমাণে মানসিকভাৱে আচলতে তেওঁ অসুস্থ বুলি আমি এই মুহূৰ্তত আমি গম পাইছো। কিন্তু পৰৱৰ্তী সময়ত আচলতে প্ৰকৃত কাৰণ পোহৰলৈ আহিব বা আৰক্ষী তদন্তত সেয়া হয়তো পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্তত আমি স্থানীয় লোকৰ সৈতে কথা পাতি যি গম পাইছো, যিখিনি আমি তেওঁলোকৰ পৰা জানিব পাৰিছো যে আচলতে এই বাবু পাহাৰীয়া কিছু মানসিকভাৱে তেওঁ কিছু অসুস্থ, আৰু সেই প্ৰায়ে তেওঁ ঘৰুৱা যি অৱস্থা খুব ভাল নহয়, তেওঁ দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়ে, আৰু ঘৰতো তেওঁৰ পাৰিবাৰিক কণ্ডল যথেষ্ট সময়ত হৈ থাকে। প্ৰায়ে তেওঁলোক পৰিয়ালৰ সৈতেও তেনেধৰণৰ কাজিয়াত লিপ্ত হয়, আৰু তেনে কাৰণতেই আচলতে হয়তো যে তেওঁ মানসিকভাৱে যিহেতু কিছু অসুস্থ হৈ আছিলে, সেই পুৱাই তেওঁ দাৰে ঘপি আচলতে এনেধৰণে হত্যাকাণ্ড সংঘটিত কৰিলে। আৰু তিনি বছৰীয়া এটি শিশু হত্যা কৰিলে ইতিমধ্যে, আৰু তেওঁ নিজেও চৰম পথ বাছি ললে। পৰৱৰ্তী সময়ত আচলতে আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব হয়তো নিশ্চয় যে কি কাৰণ আচলতে কিহৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত। জয়ন্ত, ধন্যবাদ অজয়।